हेलो एंड गुड मॉर्निंग गाइस, वेलकम बैक टू माय यूट्यूब चैनल सस्ता ब्लॉगर। आज हल मंडे, अपन लोग गम पाए मंडे दिन में कौन जाओ सोमवार। सो मंदिर डे आज हल मंदिर जा रहे, प्रथम मंदिर जा रहे थे। आज गावरे मंदिर जा, बस दूर मंदिर जा बात बड़ा है तफसील। सो थोड़ा लग दस बजे उठाते बहुत देरी हल, सो उठाते देरी हल देर के जान हल ধূপ চাকি লৈ আহোঁ। তাৰপিছত গাঁৱতে আজি সেৱা কৰিলো। চ' যাই আছো দোকানলৈ, ধূপ চুপ ধূপ লৈ এতিয়া যাই আছো মন্দিৰ, গাঁৱৰ মন্দিৰতে যাম। চ' বেছি দূৰো নহয়, ওচৰতে এখনি ৰাস্তা চিনি পাব লাগে। বহুতটা ভিতৰত দেখাইছোঁ, এতিয়া চাওঁ এই বোকাৰ মাজে মাজে যাম। এতিয়া ভৰি হাত ধুবই লাগিব, চাই আছোঁ মন্দিৰটো, সেইটো মন্দিৰটো, শিৱ মন্দিৰটো। এতিয়া যাই আছোঁ, সকলো সেৱা কৰি আহোঁ। চাওঁ কাৰণ শিৱ মন্দিৰটো, এইটো তেল ধূপৰ গাছ, মনসামাৰ মন্দিৰ। চ' ধূপ চাকি দি সেৱা কৰি ল'লোঁ, ধূপ দি সেৱা কৰি ল'লোঁ। এতিয়া আৰু কফে যাম বুলি ভাবি আছোঁ। চ' দেখা যাওক কি হয়, যাব পাৰোঁ যদিতো জানে। বৰ্তমান অলপ এখাৰ পৰা আহোঁ। লেটছ গো গাইছ, মন্দিৰ আপোনালোকৰ কাৰণে আশীৰ্বাদ কৰক, আপোনালোকৰ কাৰণেও ভাল হওক বুলি মই সেৱা কৰিছোঁ। ভাল হওক গোটেৰে, সেয়া মোৰ আশা। চাই আছোঁ আমি গোটেই মাহ লগতে আছে আৰু হাই কৈ দিয়া, হাই মোৰ হাই কৈ দিছে। অংকুৰৰ কাৰণে 200 লাইক আৰু 200 ছাবস্ক্ৰাইব লাগে মোক। এই সৰু চলিটোৱে পূৰা একদম মাচুম চলি, ইয়াৰ কাৰণে আমাৰ 200 লাইক লাগে, 200 ছাবস্ক্রাইব, 200 টা কমেন্ট লাগবো। এটা আমি যাই আছো কৌ মন্দিৰত, যাই আছো যাইখিনি রেখে আছো, চিনি পাই যদি কমেন্ট করব, লাইক করব এন্ড ছাবস্ক্রাইব করে দিব। এটা যাই আছো, ফাইনালি আমি চাইরটাই আহি মন্দির পালোহি। বেশি দূর জানাই শিব মন্দিরে গলো আজি সোমবার বলে। বহুদিন মন্দিরে অহা নাই, চ' আজি আহিলো, আজি আহি ভৰি হাত চৰি হাত ধুই মন্দিৰত সেৱা কৰিম। এতিয়া মন্দিৰত দেখিন গৈ আছোঁ, চাৰিটাই প্ৰথম সেৱা কৰিলোঁ, তাৰপিছত দেখাই আছোঁ বহুত মানুহ হৈছে আজি কাজ সোমবাৰ শাওণৰ মাহত। চ' হাজাৰমান মানুহ হ'ল নেকি মন্দিৰত আহি গ'লেও দুৱাৰ, তাৰ ভিতৰত যাওঁ। চক মানুহ, ইমান মানুহৰ ভিতৰত যাই প্ৰথম সেৱাটো কৰিলোঁ। প্ৰসাদ হাতত লৈ মন্দিৰৰ পৰা ওলাই আহিছোঁ গোটেই কথাই, অলপ প্ৰসাদ খাওঁ, অলপ ৰেষ্ট লওঁ, লৈ উঠি ঘৰা ঘৰি যাম খাব।